ইয়াৰ পৰা নাগালেন ওচৰতে আছে আৰু আহি আছো কমিউনৰ ভিতৰতে নাগা ছোৱালী চাবলে কি হল ভুলতে ওলাই গৈছিলে নাগা দুই নলী পিষ্টল চলাবলে ঘৰখনৰ চবে দুখত আছে পুতু কেলে কান্দিছ এই নাকান্দে এই অ পুতু সময় হৈ গল 4:30 আজি ঘৰলৈ যাম বুলি গম পাই বেটি ৰাতিপুৱাই সাৰ পালে ন হে ইফালে তো ধুনুকলি যা ওলাই ৰেডিয়ে যাবাই মানে আজি যাবাই ই ঘৰলৈ যাম বুলি গম পাই তাই হাঁহিছা পিতাই আজি আমি যামগে নিকুমণি আৰু ধুনুকলিজা ওলোৱালৈকে মই মানে বাৰাচুকী কৰিলো চৰাইদেউত আৰু কেইদিনমান থাকিব মন গৈছিল কিন্তু ঢকুৱাখানাত যেন ফাট বিহু আছে আৰু সেয়েহে মানে খৰখেদাকৈ ওলাবলগীয়া হৈ গৈছে গাটো নুধুলো হাত ভৰি মুখ ধুই ললো আৰু আজি আমি যামগে বেয়া লাগিছেনে যাম বুলি গম পাই ভালে পাইছে চাগে সেয়েহে মানে ৰাতিপুৱাই উঠাই আছে অভিন্দ অভিন্দ যাম বুলি কৈছিলে যে উঠক হয় নাই অঁ উ বুলি কৈছে হয় নাই হাঁহি দিছে তুমি অলপ চাহ বহাই দিয়াকে যোৱা এই তুমি অলপ চাহ বহাই দিয়াকে যোৱা এইফালে ৰাতিপুৱা 4:30 বাজিলে এইফালে চাওক ধুনুকলি যে ভাত খাবলৈ বহিলে অকল তুমিয়ে খাবা নি মোক নোখোৱা মায়ে আৰু মই মাম খাইছো কাৰণে তুমি কানে যা মায়ে মোক খুৱাই দিয়াৰ কাৰণে খুৱাই দিয়া খুৱাই দিয়া বেটিকো খুৱাই দিয়া এ খালে ধুনীয়া দাঁত নাই মোৰ খাই হৈ গ'ল তুমি খোৱা ভাত পানী খাই হ'লো আৰু যাবলৈ ওলাই থাকো মানে দেউতাই অলপ দুখ কৰি আছে যিহেতু আজি আমি ওলাই যাম বুলি কৈছো এখন হৃদয় সৰু এটি পজা সৰু পজা হলো মানুহসকলৰ হৃদয়খন মৰমেৰে উপজা এইফালে নিকুমণিৰ মাক সেইফালে নিকুমণিৰ দেউতা আজি ককাক আইতাকে যিহেতু 7 দিনে মৰম দিলে আজি মানে কান্দিছে চব ওলাই থাকিবই লাগে কাৰ্তিক চলো বেগ লৈ ল যামগে বুলি গম পাই ঘৰখনৰ চবে দুখত আছে পুতু কেলে কান্দিছ এই নাকান্দে এই পুতু আমি যাওঁ দেই গাড়ী আহি পালে নাকান্দিবি আজি যাম বুলি গম পাই মানে কোনোবাই চকুৰে কান্দিছে কোনোবাই হৃদয়ে কান্দিছে মানে চবৰে কান্দনি ওলাইছে সেইফালে আমাক আগবঢ়াবলৈ লৈ গৈ আছে মই একেবাৰে পিছত আৰু অ মামী গৈ থাকো হা বাই বাই অ মাহী গৈ থাকো আমি মহা ক'ত ক'ত ঘৰত আজি আমি গৈ আছো কেলে বেয়া লাগিছে আজি আমি গৈ থাকো দেই একেবাৰে আৰু কৃষ্ণ গৈ থাকো দেই গৈ থাকো মহা কত মহা অ মহা গৈ থাকো আমি নাই উঠা যে ইমান দেৰিলৈকে যাওঁ দেই জীৱনত কোনো নাই বুলি কান্দিছিলো কিন্তু আজি পাই কান্দিছো সেনেকুৱা যেনে লাগিছে মোৰ ল'ৰা হয় ন চকুৰে কান্দিব নোৱাৰো আৰু আজি ঘৰলৈ গৈ আছো বুলি চবেই কান্দিছে আমি গৈ থাকো দেই থাকিব থাকক মহা থাকক যি মই ডালিমক চিলা পথাৰ লৈ যাম ন ডালিম যাবা নাই যাবা এই ব'লা বেগ চেগ লৈ ৰেডিয়ে ডালিম মানে গাঁৱত থকা মানুহসকলৰ মৰমে বেলেগ আৰু সেয়েহে মানে মই গাঁৱলৈ আহি খুব ভাল পাওঁ আৰু টাউনত থকা মানুহসকলৰ মৰম নাই বুলি কোৱা নাই আকৌ কৃপিয়া ধ্যান দি যে ডিব্ৰুগড় জানে অলপ যাত্ৰী পাহি বৰহাট মে খাৰীহে বৰহাট ন ভাইদি বৰহাট হয় নাই লেফেৰা অঁ লেফেৰা মে খাৰীহে এই উঠা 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 তুমি তুমি নোযোৱা নহয় ন এই কাৰ্তিক উঠো এই যাওঁ দেই যাওঁ দেই নাই যাওঁ বাই বাই এই বখিলা এই মনত পোৱা নাই ককা এটালে যাবতো লাগিবই ন নগ'লেতো উপায় নাই যাব মন নাছিলে বাৰু কিন্তু কি কৰিবা কোৱা ইয়াৰ পৰা নাগালেন ওচৰতে আছে আৰু আহি আছো কম দিনৰ ভিতৰতে নাগা ছোৱালী চাবলে কি হল ভুলতে ওলাই গৈছিলে নাগাত দুই নলী পিষ্টল চলাবলে এই পখিলা ধুনু ধুনুকে এতিয়া শুই লৈছে ন ৰাস্তাত একদম মানে চিঞৰি চিঞৰি যাব এই উঠিব হল পখিলা ক'ত আহি পালো
চৰাইদেউ হাপেখাতি চাৰিআলি আৰু কত পামগে এতিয়া ৰাজগড় ৰাজগড়ৰ পিছত লাহে লাহে গৈ আছো মানে ডিব্ৰুগড় ডিব্ৰুগড় নহয় চুকাফা তিনিআলিহে যাম আৰু ডিব্ৰুগড় হৈ আহিছিলো আৰু হেহে পাহৰি গৈছিলো মানে চুকাফা তিনিআলি যাব লাগিব চুকাফা তিনিআলিৰ পৰা ডাইৰেক্ট চিলাপথাৰ আৰু বেটিও হাৰ পালে এ হে ফকিলা হাৰ পাই গলা হে এ আজি ঘৰত যাম ন হে ঘৰত যাম এ কি কৈছা এইফালে জোকাই আছা চোৱা এ হে ফকিলা চুকাফা তিনিআলি পাই গলো সেইখন গাড়ীৰ পৰা নামি এইখন গাড়ী বেগ এটা ভৰাই দিম আৰু বেগ এটা ভৰাই গৈ থাকো আৰু চিলাপথাৰ হে বহিয়ে গলা হে হে বেটি হে বখিলা বহা দুইটাই গেল ন বহা বহা মাখি সোমাব কি কৈছা চিলাপথাৰ আহি পাই গলো তামাম বৰষুণ দি আছে চিলাপথাৰত যোনে নাই চিলাপথাৰ ৰেট বহিলা উঠা উঠা যাব লাগে আহি পাই গলো নামা নামা ধৰা বেটিক ধৰা এই হাঁহিছে এটাই যি কৰিলো হাঁহিব অকল গাড়ীৰ পৰা নামিয়ে আকৌ টমটম চিলাপথাৰ আহি পাই গলো আৰু এতিয়া ঘৰত গৈ আছো বৰষুণো আহিছে বৰষুণটো অলপ কমি লওক বৰষুণ কমাৰ পিছত চিধা মাছ খোৱা পোনাই আছো ৰখাই দিয়ক ৰখাই দিয়ক অটো ষ্টেণ্ড পাই গলো মানে নিকুমণি আৰু কাৰ্তিকে অটোত যাব যিহেতু মানে লেখাপালিলৈ যাব আৰু মই আৰু ধনুকলিজা গান্ধীনগৰলৈ যাম আৰু সেয়েহে গৈ আছো আমি টমটমত গ'ল বাই বাই বেটি আমাৰ ঘৰত গ'লগে ব'লা আমি ঘৰত যাম ন ঢকুৱাখানালৈ গ'লে আকৌ বাইকখন নিব লাগিব আৰু সেয়েহে বাইকখন যদি নিও মানে বৰষুণত ভিজি যাব লাগিব আৰু লগত বেটিও আছে চাই ল'ব লাগিব বৰষুণ যদি কমে তেতিয়াহে যাব পাৰিম মানে এই মহিলা নহয় নহয় আগে দিব লওক গান্ধীনগৰ সোমাই দিয়ক সোমাই দিয়ক এইফালে দি ইয়াতে ৰখাই দিয়ক অঁ এই বেটি ভুম ভুম উঠিব লাগিব এতিয়া ন চাবিটো দিয়া চাবিটো দিয়া এটা ঘৰৰ এটা বাইকৰ বাইকখন লৈ ন বাইকখন মানে যিহেতু লগৰটো ঘৰতে থৈ গৈছিলোঁ আৰু বাইকখন এতিয়া লৈ গৈ থাকোঁ মানে ঘৰলৈ আহা বহাহি আহা আহি পাই গ'লোহি যি ঘৰ তুমি ঘৰলৈ যাম মই বাহিৰা ঘৰলৈ যাম অঁ বেটি বাই বাই যাবা দেই আহিবা দেই ঢকুৱাখানা যাম অঁ ঠিক আছে যা ঘৰো আহি পাই গলো লাহে লাহে বৰষুণটো কমিছে আৰু লাহে কেনে ঢকুৱাখানা ওলাব লাগে এসপ্তাহৰ পিছত ঘৰৰ দুৱাৰ খোল খাইছে গোটেই তলত পানী পানী হৈ গ'ল ওপৰৰ পৰা পানী পৰি কিনে আৰু এইফালে কম্বল ভিজি গ'ল চাগে এ হে গোটেই কম্বল ভিজি গ'ল ফেনখন আঁতৰাই কম্বলখনো আঁতৰাই দিব লাগিব ফেনখনৰতো একেবাৰে অৱস্থাই নাই এ হে গোটেই ভিজি গ'ল দেই ডাৱৰীয়া বতৰ যিহেতু কম্বল ভিজি গ'ল আৰু সেয়েহে মানে ঘৰত থাকিবও নোৱাৰি এতিয়া চিধা চিধি মাছ খোৱালেই পোনাই দিওঁ মাছ খোৱাৰ পৰা ঢকুৱাখানাৰ ফাট বিহুৰ ধামাকা ভিডিঅ' আহি আছে এতিয়া আৰু ৰৈ নাথাকো ঢকুৱাখানা ফাট বিহু চাবলৈ গৈ থাকো প্ৰতিদিনে আমাৰ চেনেলৰ আপডেট পাই থাকিবলৈ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰক প্ৰতিদিনে লৈ অনা হয় আমাৰ চেনেলত নতুন ভিডিঅ' আহিবলগীয়া নতুন ভিডিঅ'টোত আকৌ লগ পাম আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ